প্ৰত্যেকজন যুৱ প্ৰজন্মই কিন্তু কোনো দলীয় ৰাজনীতিত বিশ্বাসী নহয়। বৰ্তমান সকলোৱে বিচাৰিছে একোগৰাকী প্ৰাৰ্থী, যিগৰাকী প্ৰাৰ্থীয়ে তেজপুৰৰ পৰা এইটো কথা আধুৰি আকৌ কওঁ, দেশৰ প্ৰধানমন্ত্ৰী হিচাপে চৰ্দাৰ নৰেন্দ্ৰ মোদী দেৱ সকলোৰে চিৰনমস্য, কিন্তু সেইগৰাকী প্ৰধানমন্ত্ৰীৰ নেতৃত্বতে তেজপুৰবাসীয়ে যি পৰিৱৰ্তনৰ ঢৌ উঠায়, আৰ পি শৰ্মাদেৱক প্ৰতিনিধিত্ব হিচাপে, প্ৰতিনিধি হিচাপে, প্ৰাৰ্থী হিচাপে আমি নিৰ্বাচিত কৰিছিলোঁ, তেওঁ কিমান দূৰ তেজপুৰ লোকসভা সমষ্টিটোক উন্নয়ন কৰিলে। গতিকে আমি যুৱ প্ৰজন্মই এটাই আশা কৰোঁ যে তেজপুৰ লোকসভাৰ পৰা এগৰাকী যোগ্য ব্যক্তিক যাতে প্ৰক্ষেপ কৰে। হয়, মই